নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো ওয়াৰ্ল্ড পলিটি ইউটিউব চেনেলটোলৈ আজিৰ ভিডিঅ'টিৰ জৰিয়তে মই আপোনালোকৰ লগত আলোচনা কৰিম বৰ্তমান অসমত বহু চৰ্চিত এটি বিষয় আসাম কাউ প্ৰটেকচন বিল বা আসাম কেটল প্ৰিজাৰ্ভেশ্যন বিল 2021 অৰ্থাৎ গো সুৰক্ষা বিধেয়কখনৰ বিষয় বিশেষকৈ এই গো সুৰক্ষা বিধেয়কখননো কি ইয়াক কিয় আনিব বিচৰা হৈছে লগতে এই বিলখন অনাৰ লগে লগে আমি কি নতুন পৰিৱৰ্তন দেখিবলৈ পাম সেই গোটেই বিষয়বস্তুকে এই ভিডিঅ'টিৰ মাধ্যমেৰে বুজাবলৈ চেষ্টা কৰিম লগতে আগন্তুক APSC মেইনছ এক্সামৰ প্ৰতি লক্ষ্য ৰাখিও এই ভিডিঅ'টি প্ৰস্তুত কৰা হৈছে তেন্তে আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতেই কৈ লওঁ এই আসাম কাউ প্ৰটেকচন বিলখন এতিয়ালৈকে আইনলৈ ৰূপান্তৰ হোৱা নাই ইয়াক বিধানসভাত থ্ৰ প্ৰপাৰ লেজিসলেশ্যনৰ দ্বাৰা আইনলৈ ৰূপান্তৰ কৰিবলৈ প্ৰস্তাৱহে আগবঢ়োৱা হৈছে আৰু স্পেচিয়েলি অসমৰ যিবোৰ হিন্দু ডমিনেটেড এৰিয়া বা এক কথাত ক'ব পাৰে যে যিবোৰ এৰিয়াত হিন্দুৰ সংখ্যা বেছি তেনেবোৰ এৰিয়াত যাতে গৰু বা কেটল বুলি আমি যাক কওঁ কিনা বেচা বা স্লাটাৰিং কোনো কাৰণতে যাতে নহয় অৰ্থাৎ তেনেবোৰ এৰিয়াত গোমাংস কমপ্লিটলি বন্ধ হৈ যাব আৰু যদিহে কোনোবা ইয়াৰ বিৰুদ্ধে গৈ বিফ বেচা কিনা বা স্লাটাৰিং আদি কৰে তেন্তে ইয়াক ক্ৰাইম হিচাপে বিবেচনা কৰা হ'ব যি নন বেইলেবল হ'ব মানে জামিন লাভ নকৰিব গতিকে এতিয়া ইন ডিটেইল বুজিব চেষ্টা কৰিম যে অসমত কাউ প্ৰটেকচন বিলৰ দ্বাৰা কি নতুন প্ৰভিজন অনা হ'ব আৰু লগতে গোটেই নৰ্থ ইষ্ট ইয়াৰ দ্বাৰা কেনেকৈ প্ৰভাৱিত হ'ব পাৰে প্ৰথমতে জানো আহক এই বিষয়ত ইমান আলোচনা কিয় হৈ আছে আমি সকলোৱে জানো যে সদ্য সমাপ্ত বিধানসভা নিৰ্বাচনৰ দ্বাৰা অসমত পুনৰাই গঠন হোৱা বিজেপি চৰকাৰৰ নৱনিযুক্ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দায়িত্বভাৰ গ্ৰহণ কৰিয়ে তেওঁৰ নেতৃত্বৰ অসম চৰকাৰৰ প্ৰথমটো বিধানসভা অধিৱেশনতেই অৰ্থাৎ 12 জুলাই তাৰিখেই এই আসাম কাউ প্ৰটেকচন বিলখনৰ প্ৰস্তাৱ আগবঢ়ায় এইখিনিতে কৈ লওঁ বিশেষকৈ ভাৰতবৰ্ষৰ যিবোৰ ৰাজ্যত বিজেপি নেতৃত্বাধীন চৰকাৰ আছে সেই প্ৰায়বোৰ ৰাজ্যতে এনে ধৰণৰ আইন দেখিবলৈ পোৱা যায় ফৰ এক্সাম্পল উত্তৰ প্ৰদেশ মধ্য প্ৰদেশ কৰ্ণাটকা আদি ৰাজ্যবোৰৰ কথা ক'ব পৰা যায় বাৰু যি কি নহওক এতিয়া আহিছোঁ এই যিখন বিলৰ কথা কোৱা গৈছে ইয়াৰ মেইন উদ্দেশ্যবোৰনো কি অবজেক্টিভস অফ দ্য কাউ প্ৰটেকচন বিল অবজেক্টিভস হিচাপে অধিৱেশনত কোৱা হৈছে যে যিবোৰ কেটেল আছে বিশেষকৈ কাউ এই কেটেলবোৰৰ সুৰক্ষাৰ বাবেহে এই বিলখন অনা হৈছে অৰ্থাৎ যি কাউ স্লাটাৰিং বিফ কনজাম্পশ্যন লগতে ইলিগেল যি ট্ৰান্সপৰ্টেশ্যন হৈ আছে তাক যাতে কমপ্লিটলি বন্ধ কৰিব পৰা যায় তাৰ ওপৰত গুৰুত্ব দিয়ে এই কাউ প্ৰটেকচন বিলখন অনা হৈছে এই বিলখনৰ দ্বাৰা যি কাউ স্লাটাৰিং হৈ আছে তাক যাতে বন্ধ কৰিব পৰা যায় ইয়াক স্লাটাৰিং তেতিয়াহে কৰিব পৰা যাব যেতিয়া থ্ৰ প্ৰপাৰ ডিপাৰ্টমেণ্ট অৰ্থাৎ ভেটেনেৰি ডিপাৰ্টমেণ্টে ভেলিড চাৰ্টিফিকেট দিব যে ইয়াক স্লাটাৰ কৰিব পৰা যাব স্লাটাৰিঙৰ কাৰণে জীৱটো সম্পূৰ্ণৰূপে ফিট হৈ আছে তেতিয়াহে ইয়াৰ অৰ্থ আমি এইটোৱে বুজিব লাগিব যে থ্ৰ ভেটেনেৰি ডিপাৰ্টমেণ্টৰ মন কৰিব কোন ডিপাৰ্টমেণ্টৰ কথা কৈছোঁ ভেটেনেৰি ডিপাৰ্টমেণ্টৰ দ্বাৰা পাৰ্মিশ্যন দিলেহে ইয়াক স্লাটাৰিং কৰিব পৰা যাব অন্যথা নোৱাৰিব লগতে কোৱা হৈছে যে এই আইনখন অহাৰ পিছত যিবোৰ গৰুৰ বয়স 14 বছৰৰ ওপৰৰ সেইবোৰকে স্লাটাৰ কৰিব পৰা যাব তাৰ তলৰ বয়সৰখিনিক কোনো কাৰণতে নোৱাৰিব কিন্তু 14 বছৰৰ তলৰ যিবোৰ কাউৰ যদিহে কিবা প্ৰব্লেম আছে লাইক হেল্থ ইছ্যু তথা কমপ্লিটলি ফিট নহয় অৰ কিবা এক্সিডেণ্ট হৈছে তেতিয়া তেনেবোৰকে স্লাটাৰ কৰিব পৰা যাব কিন্তু সেইটো প্ৰপাৰ পাৰ্মিশ্যন থ্ৰ ভেটেনেৰি ডিপাৰ্টমেণ্টে দিব লাগিব তেতিয়াহে পাৰিব কিন্তু কথা হ'ল এই যি স্লাটাৰিঙৰ কথা কোৱা হৈছে ইয়াৰ অৰ্থ এইটো নহয় যে ইয়াক য'তে ত'তে যিকোনোৱে স্লাটাৰিং কৰিব পাৰিব যিসকলৰ এই ক্ষেত্ৰত ভেলিড লাইচেন্স আৰু গভৰ্ণমেণ্ট ৰেকগনাইজড স্লাটাৰ হাউচ আছে তেওঁলোকেহে পাৰিব অন্যথা কোনো কাৰণতে নোৱাৰে এইখিনিতে আৰু এটা কথা কোৱা গৈছে যে কেটল প্ৰিজাৰ্ভেশ্যন বিল 2021ত যে যিবোৰ হিন্দু ৰিলিজিয়াছ অনুষ্ঠান আছে তেনে কিছুমান অনুষ্ঠানত স্লাটাৰিং কৰা হয় যিহেতু গতিকে এই ক্ষেত্ৰত এই আইন কিছু পৰিমাণে শিথিল হ'ব ফৰ এক্সাম্পল কামাখ্যা টেম্পলৰ কথা ক'ব পাৰি যিহেতু কাউ স্লাটাৰিংটো সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া যাব কোনো কাৰণতে স্লাটাৰিং নহ'ব কিন্তু বাকী যিবোৰ কেটেলৰ শাৰীত পৰে সেইবোৰৰ ক্ষেত্ৰত এই আইন কিছু পৰিমাণে হ'লেও শিথিল কৰি দিয়া হ'ব এতিয়া আহিছোঁ ট্ৰান্সপৰ্টেশ্যনক কেন্দ্ৰ কৰি কি ৰেষ্ট্ৰিকশ্যন লগোৱা হৈছে এই কেটেল প্ৰিজাৰ্ভেশ্যন বিল 2021ত এই ক্ষেত্ৰত কোৱা হৈছে যে এতিয়াৰ পৰা অৰ্থাৎ এই বিলখন আইনলৈ ৰূপান্তৰ হোৱাৰ পিছত কোনো কাৰণতে বাহিৰৰ পৰা কাউ বা কেটেল অসমলৈ আনিব নোৱাৰিব লগতে ডিষ্ট্ৰিক্ট টু ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্টেশ্যনতো নিষেধাজ্ঞা জাৰি কৰা হ'ব আৰু যদিহে ডিষ্ট্ৰিক্ট টু ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্টেশ্যন কৰিবলৈ দৰকাৰ হৈ পৰে তেন্তে তাক কৰিব হ'লে প্ৰপাৰ অথৰিটিৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব অথৰিটিয়ে পাৰ্মিশ্যন দিলেহে এখন ডিষ্ট্ৰিক্টৰ পৰা আন এখন ডিষ্ট্ৰিক্টলৈ ইয়াক নিব পৰা যাব
কিন্তু এই ট্ৰান্সপৰ্টেশ্যন এগ্ৰিকালচাৰ ৰিলেটেড হ'ব লাগিব ইট মিন্স এগ্ৰিকালচাৰ ব্যৱস্থাৰ কাৰণেহে কাউ বা কেটেলৰ ট্ৰান্সপৰ্টেশ্যনৰ পাৰ্মিশ্যন দিয়া হ'ব এতিয়া মন কৰিব এই পাৰ্মিশ্যন ডিষ্ট্ৰিক্ট টু ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰতহে প্ৰযোজ্য হ'ব ডিষ্ট্ৰিক্টৰ ভিতৰত হ'লে কিন্তু কোনো কাৰণতে নালাগে যদিহে সি এগ্ৰিকালচাৰ ৰিলেটেড হয় ইয়াৰ পিছত এতিয়া আহিছোঁ বেচা কিনাৰ ক্ষেত্ৰত কি নিষেধাজ্ঞা জাৰি কৰা হ'ব ৰিগাৰ্ডিং দিছ পইণ্ট কোৱা হৈছে যে বিলখন আইনলৈ ৰূপান্তৰ হোৱাৰ পিছত কোনেও বিফ কোনো কাৰণতে বেচা কিনা আদি কৰিব নোৱাৰিব আনটিল এণ্ড আনলেছ গভমেণ্ট ৰেকগনাইজড অৰ এপ্ৰুভড চেলাৰ যদি নহয় ইয়াৰ অৰ্থ এইটোৱে যে থ্ৰ গভমেণ্ট যিসকলক লাইচেঞ্চ দিয়া হৈছে তেওঁলোকেহে বিফ বেচিব পাৰিব অন্যথা নোৱাৰিব লগতে এই বিলখনত থকা এটা গুৰুত্বপূৰ্ণ ক্লজ হৈছে যে যিসমূহ হিন্দু মেজৰিটি এৰিয়া আছে লাইক হিন্দু শিখ জৈন এনেবোৰ এৰিয়াত বিফ ৰিলেটেড একোৱে বেচা কিনা কৰিব নোৱাৰিব তাক কমপ্লিটলি বেন কৰা হ'ব আৰু দ্বিতীয়তে কোৱা হৈছে যে যিবোৰ মন্দিৰ বা সত্ৰ থকা অঞ্চল আছে তাৰ 5 কিলোমিটাৰ পৰ্যন্ত বিফ কিনা বেচা কমপ্লিটলি বন্ধ কৰা হ'ব আৰু এই সকলোবোৰ এটা প্ৰপাৰ কম্পিটেণ্ট অথৰিটিৰ দ্বাৰা নিয়ন্ত্ৰণ কৰা হ'ব ওকে এতিয়া আহিছোঁ প্ৰেজেণ্ট চিটুৱেশ্যনৰ বিষয়ে মন কৰিব এট প্ৰেজেণ্ট অসমত কনজাম্পশ্যন অফ বিফ অৰ স্লাটাৰিং ইলিগেল নহয় কাৰণ এই সন্দৰ্ভত অসমত এখন আইন আছে যাক আছাম কেটেল প্ৰিজাৰ্ভেশ্যন বিল 1950 বুলি কোৱা হয় অৰ্থাৎ 1950 চনৰ এই আইনৰ দ্বাৰা অসমত কাউ স্লাটাৰিং কৰিব পৰা যাব যিবোৰ 14 ইয়াৰ্ছৰ ওপৰৰ হয় মানে এতিয়ালৈকে অসমত এই ক্ষেত্ৰত কোনো বাধ্যবাধকতা নাছিল যিবোৰ এই নতুন আছাম কাউ প্ৰটেকশ্যন বিলৰ দ্বাৰা অনাৰ কথা কোৱা হৈ আছে গতিকে এই 1950ৰ এক্টখনক ৰিমুভ কৰিয়ে এই নতুন আছাম কাউ প্ৰটেকশ্যন বিল 2021 খন অনাৰ ওপৰতেই নতুন চৰকাৰখনে প্ৰস্তাৱ আনিছে এতিয়া আহিছোঁ এই বিলখন এক্ট হোৱাৰ পিছত ইয়াক যদি কোনোবাই ভায়োলেট কৰে তেন্তে কি পেনাল্টিজ শাস্তি দিয়া হ'ব তাৰ বিষয়ে আলোচনা কৰোঁ কোৱা হৈছে যে এই আইন ভংগকাৰীক 3 পৰা 8 বছৰলৈকে জেইল হ'ব লগতে 3 লাখৰ পৰা 5 লাখলৈকে জৰিমনা ভৰিব লাগিব আৰু যদিহে পুনৰাই কোনোবাই ভুল কৰে আইন ভংগ কৰে তেন্তে এই শাস্তি আৰু জৰিমনা আগতকৈ দুগুণ অৰ্থাৎ ডাবল কৰি দিয়া হ'ব এতিয়া আহিছোঁ এই ক্ষেত্ৰত উত্থাপিত হ'ব পৰা প্ৰশ্নসমূহলৈ আমি ভাৰতৰ মেপখন যদিহে চাওঁ তেন্তে দেখা পাওঁ যে থ্ৰ শিলিগুৰি কৰিডৰ যাক চিকেন স্নেক বুলি কোৱা হয় তাৰ পৰা নৰ্থ ইষ্টৰ যিকোনো ৰাজ্যলৈ যাব হ'লে অসম হৈ যাবই লাগিব অসম নোহোৱাকৈ বাকী ৰাজ্যসমূহলৈ এক্সেপ্ট এয়াৰ অৰ ৰিভাৰ ৰোড যাব নোৱাৰি গতিকে কাউ প্ৰটেকশ্যন বিলখনেতো অসমত কাউ বা কেটেলৰ ট্ৰান্সপৰ্টেশ্যন কমপ্লিটলি বন্ধ কৰিলে কিন্তু বাকী যিবোৰ ষ্টেটছ আছে লাইক মেঘালয় য'ত বিফ খোৱা হয় সেই ৰাজ্যবোৰত কাউ বা কেটেল কেনেকৈ ছাপ্লাই কৰা হ'ব সেইটো এতিয়া এটা ডাঙৰ প্ৰশ্ন এই সন্দৰ্ভত মেঘালয়ৰ CM মিষ্টাৰ কনৰড চাংমাই ইতিমধ্যেই মাত মাতিছে আৰু কৈছে যে এই বিষয়ত যদিহে ব্যৱস্থা লোৱা নহয় তেন্তে তেওঁ এই বিষয় সন্দৰ্ভত চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত আলোচনা কৰিব এতিয়া আহিছোঁ অবজেকশ্যনছবোৰলৈ এই বিলখনক লৈ কেনেধৰণৰ অবজেকশ্যনছ হৈ আছে প্ৰথমতে ৰাজ্যখনৰ প্ৰধান বিৰোধী দল কংগ্ৰেছ আৰু AAUDF এই বিলখনক এখন কমিউনেল বিল বুলি আখ্যা দিছে যে ই ৰাজ্যখনত কমিউনেলিজমক উৎসাহ দিব লগতে বহু মানুহৰ জীৱিকা নোহোৱা কৰি তুলিব সেই বিষয়ে তেওঁলোকে কৈছে দ্বিতীয়তে AAUDF কৈছে যে বিলখন অসমৰ এটা নিৰ্দিষ্ট ধৰ্মীয় লোকক টাৰ্গেট কৰিহে প্ৰস্তুত কৰা গৈছে যি পিছলৈ ৰাজ্যখনৰ মানুহখিনিক ভাগ কৰি দিব তৃতীয়তে একৰ্ডিং টু কংগ্ৰেছ এই নতুন বিলখনত শুধৰণিৰ কিছু দৰকাৰ কাৰণ প্ৰপাৰ লাইচেন্স অৰ ৰেকগনিশ্যন থকাৰ পিছতো হয়তো আন কিবা দুখ জাপি দি কোনোবাই একিউজ কৰি দিব পাৰে সো ইয়াক কিছু সলনি কৰাটো দৰকাৰ লগতে এইখিনিতে আৰু এটা প্ৰশ্ন উত্থাপিত হয় যে এই এক্টখনৰ দ্বাৰা চৰকাৰখনে মানুহৰ ফুড হেবিটছত ইণ্টাৰফেয়াৰ কৰাও যেন পৰিলক্ষিত হয় নেকি এই ক্ষেত্ৰত আপোনালোকে কিভাৱে নিশ্চয়কৈ কমেণ্ট বক্সত জনাব বুলি আশা কৰিলোঁ আজিৰ এই গুৰুত্বপূৰ্ণ বিষয় আছাম কাউ প্ৰটেকশ্যন বিলৰ মূল বিষয়বস্তু আছিল এইখিনিয়ে আশা কৰিছোঁ সকলোৱে বিষয়বস্তুটো বুজি পাবলৈ সক্ষম হৈছে গতিকে শেষত ভিডিঅ'টো লাইক এণ্ড কমেণ্ট এটা কৰি দি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ সামৰিছোঁ ধন্যবাদ